নমস্কার বন্ধু বান্ধৱীসকল, আজি মই তোমালোকৰ কাৰণে আৰু এটা ট্ৰেঞ্চলেশ্যন ভিডিঅ' লৈ আহিছোঁ। আজিৰ ভিডিঅ'ত আমি শিকিম কিছুমান সাধাৰণ এছামিজ বাক্য, অৰ্থাৎ সাধাৰণ এছামিজ ৱৰ্ডবোৰৰ ইংৰাজীলৈ ট্ৰেঞ্চলেট কৰিম। চ' আজিৰ ভিডিঅ'ত আমি ট্ৰেঞ্চলেশ্যন ভিডিঅ'ৰ লগতে ইয়াৰ আগতে শিকিম কিছুমান ইংৰাজী আখৰৰ ভাৱেল আৰু কনচনেণ্টবোৰ। আমি সকলো জানো ইংৰাজী আখৰ 26টা আৰু তাৰ মাজত ভাৱেল কেইটা আৰু কনচনেণ্ট কেইটা। আজি আমি এই ভিডিঅ'ৰ মাধ্যমত জানিম। চোৱা তোমালোকে, ইয়াৰ আগতে মোৰ চেনেলটো ছাবস্ক্রাইব কৰা। মই ট্ৰেঞ্চলেশ্যন ভিডিঅ'বোৰ প্ৰত্যেক দিনা আপলোড দি থাকোঁ। তোমালোকে মোৰ আগৰ ভিডিঅ'বোৰ চাই লোৱা, আৰু এতিয়ালৈকে যদি ছাবস্ক্রাইব কৰা নাই তেনেহ'লে এতিয়া ছাবস্ক্রাইব কৰি লোৱা। তোমালোকে ইংৰাজী ভাষাটো শিকিব পাৰিবা মোৰ এই চেনেলৰ পৰা। চোৱা, ইংৰাজী আখৰৰ দুটা ভাগত ভাগ কৰা হয়, ভাৱেল আৰু কনচনেণ্ট। যিবোৰ আখৰৰ আন আখৰৰ সহায়ত নোলোৱাকৈ উচ্চাৰণ কৰিব পাৰি সেইবোৰ হ'ল ভাৱেল। ভাৱেল হ'ল 5টা, এ ই আই ও ইউ। আৰু যিবোৰ আখৰৰ ভাৱেলৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব নোৱাৰি সেইবোৰ হ'ল কনচনেণ্ট। যেনে কনচনেণ্ট হ'ল 19টা, যেনে বি চি ডি এফ জি এইচ জে কে এল এম এন পি কিউ আৰ এছ টি ভি এক্স জেড। এইকেইটা হ'ল কনচনেণ্ট। আৰু দুটা আখৰ হ'ল, ইংৰাজী দুটা আখৰ হ'ল ছেমি ভাৱেল। ছেমি ভাৱেলবোৰ হ'ল, ছেমি ভাৱেল দুটা হ'ল ডাব্লিউ আৰু ৱাই। এই ডাব্লিউ আৰু ৱাই এই দুটা শব্দ কনচনেণ্ট আৰু ভাৱেল দুয়োটাতে ব্যৱহাৰ হয়। এতিয়া আহোঁ আমি ভাৱেল কোনকেইটা। চোৱা, এণ্ড এন এটা পৰুৱা, এনেধৰণৰ বাক্যবোৰ হ'ল ভাৱেল। চোৱা, এণ্ড এপল এটা আপেল, ভাৱেলবোৰ বেলেগৰ সহায় নোলোৱাকৈ নিজে নিজে উচ্চাৰণ হয়। চোৱা, এণ্ড ইজ মানে এটা কণী, এণ্ড এলেভেন এটা হাতী। তাৰপিছতে চোৱা, বি নম্বৰটো হ'ল কনচনেণ্ট। চোৱা, এ বেগ এখন মোনা, কনচনেণ্টবোৰ ভাৱেলৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব নোৱাৰে। চোৱা, এ কেট এটা মেকুৰী, এ ডগ এটা কুকুৰ, এ ডল্ট এটা পুতলা, এ ফেন এখন বিচনী, এ হেট এটা টুপি। ভাৱেলবোৰ আন আখৰৰ সহায় নোলোৱাকৈ উচ্চাৰণ কৰিব পাৰে আৰু কনচনেণ্টবোৰ বেলেগৰ সহায় লৈ উচ্চাৰণ কৰিব লাগে। আজিৰ ভিডিঅ'টো কেনেকুৱা হ'ল কমেণ্টত জনাবা, আৰু এনেধৰণৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন পাব কাৰণে মোৰ চেনেলটো এতিয়া ছাবস্ক্রাইব কৰি ৰাখা। মই ট্ৰেঞ্চলেশ্যন ভিডিঅ'বোৰ, অৰ্থাৎ সাধাৰণ এছামিজ বাক্যবোৰক ইংৰাজীলৈ ট্ৰেঞ্চলেট কৰোঁ, আৰু প্ৰত্যেক দিনা এনেধৰণৰ ভিডিঅ'বোৰ আপলোড দি থাকোঁ। ইয়াৰ আগতে কেইবাটাও তেনেধৰণৰ ভিডিঅ' আপলোড দিছোঁ। তোমালোকে এই ভিডিঅ'বোৰ চাই ল'ব পাৰা মোৰ চেনেলত গৈ। আৰু যদি মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই তেনেহ'লে এতিয়া ছাবস্ক্রাইব কৰি লোৱা, আৰু আগন্তুক ভিডিঅ'বোৰ চাবলৈ হ'লে মোৰ চেনেলটো এতিয়া ছাবস্ক্রাইব কৰা, আৰু তোমাৰ বন্ধু বান্ধৱীৰ তাত এই ভিডিঅ'টি শ্বেয়াৰ কৰি দিয়া।